ৱেলকাম বেক টু মাই ইউটিউব চেনেল। বন্ধু বান্ধৱীসকল, আজি আমি এফালে যাবলৈ ওলাইছোঁ। ক'তনো গৈ আছোঁ বলকচোন, আপোনালোকক দেখাওঁ ক'ত গৈছোঁ কি কৰিছোঁ, নিশ্চয় দেখাওঁ আপোনালোকক। চাই যাওক ভিডিঅ'টো বলক। বন্ধু বান্ধৱীসকল, এয়া পদুমণি থানৰ ভিতৰৰ হল ঘৰটো অকণমান আপোনালোকক শ্বেয়াৰ কৰি দিছোঁ। এনেকৈ দেখিছেনে, সকলোৱে লাইন পাতিব লাগে। তাৰপাছত তাত যিটো গেট আছে সেইটো বন্ধ কৰি দিয়ে, আৰু যেতিয়া ওপৰত যেতিয়া সেৱা লৈ আশীৰ্বাদ লৈ শেষ হৈ যায় সকলোৰে, তেতিয়া আকৌ এই লাইন পতাসকলক ভিতৰলৈ গৈ আকৌ সেৱা ওলাই লৈ আহিবলৈ দিয়ে। আৰু মোৰ পিছফালৰ ছাইডটো মই আপোনালোকক বেলেগ এদিন দেখাওঁ, আজি মই দেখাব নোৱাৰিছোঁ যিহেতু স্পেচটো নিচেই কম মোৰ মোবাইলটোত, সেয়েহে অলপ অলপ দেখাইছোঁ। মই পদুমণি থানৰ যি বেক ছাইডটো আছে মই আপোনালোকক নিশ্চয় দেখাম। দেখিলেনে, এতিয়া আমি কভাৰ ডান্স কৰিবলৈ এতিয়া ৰেডি হৈ আছোঁ। এয়া মই ভিডিঅ' কৰিবলৈ অসুবিধা হয় কাৰণে আমাৰ জানমণিক অকণমান ল'বলৈ দিছোঁ, অভিনৱ সেয়া উপাসনা বৰুৱা, আৰু বিশেষ একো নহয়।